pak may diyan. Unta ka. Manong na kaya sa ayda. Hello everyone, আমি ঘর যাবলে উলালো আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেলৰ অন্য এটি ভিডিওলৈ আৰু এটা যাবলে উলাই পিনে ভাইটি ভাইটি কেনে ভালকে দেখাব পাই না এই দু দেখিবলৈ মোৰ ইচ্ছা হয় না আপোনাক কবছ বেয়া লাগিছে এবাৰ সাগ হয় ভাই এবাৰ সাগ হয় বা এৰা ভাইটি দে মোৰ হৰ ভাইটি সবতকে মৰমৰ তে আমি যাবলৈ উলাইছো এফালে মানুহ গুটি পিছফালে আছে খেলি মেলি গুটি ঘৰ হুলস্থুল হৈ আছে মানে যাবলৈ উলাইছো যে মেসিং কল এইটা বেটা বা সব আমি যাওঁগে মানে এতিয়া আৰু যোৱা সময়ত সেইকাৰণে ভিডিঅ' এটা কৰি ললোঁ আপোনাক দেখাই থাকিম আহোঁতেও ভিডিঅ' ঘৰৰ পৰা কৈছিলোঁ এখানে এতিয়া যাওঁতেও ঘৰৰ পৰা ভিডিঅ'টো কৰি লৈছোঁ এই ভিনদেউ দাদাক নেদেখাওঁ এতিয়া সেইজনী মা দাদা অকণমান ৰূপটো বেলেগ হৈ আছে ওপৰডোখৰ দেখালে ওলাই যাব নহয় এইখিনি আমাৰ সোণা বেটি দাদা এইফালে দেউতা একো নাই এ চি লগাম যে এ চি লগালে মানে হেৰি হ'ব ঠাণ্ডা লাগিব যে চবকে এবাৰ দেখাই দিছো আকৌ যোৱা সময়ত লাষ্ট ভিডিঅ' এটা লৈছো যাওঁগে বুলি কিবা এটা কোৱা শ্বশুৰ বাইদেউ কেনেকুৱা লাগিলে আকৌ কি আছিলে নো কমেণ্ট এটা আমাৰ ধুনু বেটা নো কমেণ্ট হ'ব দিয়া হেল্ল' আমি আহি এতিয়া চেপন পালোহি চেপনৰ পৰা এইটো কি ৰাস্তা হয় অভয়পুৰ ৰাস্তাত আহি আছোঁ আমি চেপনৰ পৰা সোমাই মামাৰ ঘৰত সোমালোঁ অকণমান তাতে খালি ভিডিঅ' কৰা নহ'লে মামীক বহুদিনৰ পিছত লগ পালোঁ কথা চথা পাতি থাকোঁতে ভিডিঅ' কৰিবলৈ নহ'ল তাৰপিছত আৰু আমি ওলাই আহিলোঁ ভাবিলোঁ এতিয়া আহি থাকোঁতে ভিডিঅ'টো কৰোঁ ইফালে আমাৰ বেটা আজি বেটা একদম ঘৰৰ ডেৰছত লৈ আনিলোঁ কাৰণ গৰমটো বহুত বেছি তাক ঘৰৰ পৰা থোৱা ধুনীয়াকৈ উলিয়াই আনিছিলোঁ চুট বুট কৰাই পেলাই একদম কিন্তু মামাহঁতৰ ঘৰত মামীয়ে ক'লে যে ড্ৰেছটো খুলি দিয়া বুলি খুলি এতিয়া একদম মুঠতে ঘৰুৱা ঘৰৰ ড্ৰেছত তাক লৈ আহিছোঁ ইফালে আমাৰ গগৈদা গাড়ী চলাই আছে আমি আৰু ভিডিঅ'টো কৰি গৈ থাকোঁ বুলি ভাবিলোঁ তাৰপিছত আজি যদি সময় হয় তেতিয়াহ'লে আপোনালোকক বুদ্ধিষ্ট টেম্পলটো দেখাবলৈ চেষ্টা কৰিম অকণমান নামি গৈ যদি নহয় তেতিয়াহ'লে নাই আৰু বেলেগ কেতিয়াবা দেখাম কোনোবা এদিন বেলেগ এদিন যদি আজি মই ভাবি আহিছিলোঁ বা ভাবি আছোঁ মানে আজি আমি আবেলি আবেলি পামগৈ সেই জেগাডোখৰ সেইকাৰণে গৈ ভাল লাগিব দেখাবলৈ ভাল লাগিব বুলি ভাবিছোঁ যদি সময় হয় তেতিয়া আমি দেখাম ন যদি সময় নহয় তেতিয়াহ'লে বেলেগ এদিন দেখাম আৰু সেইডোখৰলৈ যোৱাৰ লগে লগে বুদ্ধিষ্ট টেম্পলটো দেখাবলৈ যোৱাৰ লগে লগে আমাৰ গগৈদাই পঢ়া স্কুলখনো মানে মিষ্টাৰ যোনখন স্কুলত মেট্ৰিক পাছ কৰিছিলে সেইখন স্কুল আপোনালোক দেখাব পাৰিম দিচাংপানী হাই স্কুল হাই ছেকেণ্ডেৰী সেইখন মানে আমাৰ ইয়াত এইটো বিখ্যাত একদম চবে চিনি পায় কাৰণ স্কুলখন কেনেকুৱা কিমান ষ্ট্ৰিক সকলোৱে জানে কিন্তু দূৰৰসকলে নাজানিব দিচাংপানীৰ ওচৰে পাঁজৰে নামৰূপৰ এইখিনি মানুহে জানেই দিচাংপানী স্কুলখনৰ কথা যদি আজি সময় হয় তেতিয়াহ'লে সুবিধা মিলিলে আপোনালোকক এবাৰ দেখাই নিবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব আমি এতিয়া দিৰৈ নদী পাইছোঁ এইডোখৰ বেক কেমেৰা কৰিছোঁ মই দেই এয়া ডুমৰ দলং পাইছোঁ কেতিয়াবা কোনোবাই শুনিছে নেকি ডুমৰ দলং নামটো জনাবচোন এইফালে কোনোবা আহিছেনে নাই
এরকম রাস্তাটো মোক গৈ বিৰাট ভাল লাগে, একদম গাঁও ভিতরে ভিতরে একো ভিড় নাই, যেনেকৈ মন যায় তেনেকৈ গাড়ি চলাই যাব পাৰে, স্পীড ব্রেকারও নাই, স্পীড ব্রেকার পালেও আমনি লাগে, ধুনীয়াকৈ এতিয়া এডোখৰ আমি গৈ থাকিব পাৰিম। আৰু সেইকাৰণে এডোখৰতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, কথা পাতি গৈ থাকিবৰ কাৰণে। এইপিনে চাওকচোন আকাশখন ইমান ধুনীয়া লাগিছে, গাড়ী ঘাট ভিতৰৰ পৰা ইমান ধুনীয়া লাগিছে, ৰ'দ পৰিছে নি। তেতিয়াহ'লে আমি আকৌ আপোনালোকক লগ পাই থাকিম, এতিয়া গৈ থাকোঁ। হেল্ল' এভৰিওৱান, আমি আহি পাই এতিয়া সাপেখাতি পাইছোঁ। ইয়াতে এখেতে কিবা এটা লৈ লৈছে ঘৰত খাবলৈ, কাৰণ বেটা আছে যে, ফোন কৰি আছেহি। আৰু ক'ৰবালৈ আহিলে গৈ পাই পেলাই চাহকাপ ফুটাকৈ খাবলৈ পালে বেয়াই লাগে মিঠাই নহ'লে, সেইকাৰণে এওঁ এতিয়া মিঠাই আনিলে আৰু মই খাবলৈ চিপ্ছ আনিছোঁ আনিবলৈ কৈছোঁ। এইটো বেটা, তাৰ ভাগত ডাইপাৰটো চেঞ্জ কৰি দিলোঁ ঘৰৰ পৰা আহোঁতে পিন্ধাই অহা, আৰু মামাৰ ঘৰতো অকণমান মই ৰখা হ'ল সেইকাৰণে। আৰু এতিয়া আকৌ গৈ থাকোঁ, আপোনালোকক মাজে মাজে লগ পাই থাকিম বাৰু। ছিট বেল্ট লগাই লৈছে, নহ'লে চেকিং পাই যাব পাৰোঁ, ৰাস্তা ঠিক নাই, কাৰণ এতিয়া চেকিং খুব হৈছে ইলেকশ্যনৰ সময়ত, আৰু নিজৰ চেফটিটো নিজে সদায় ল'বই লাগে, সেইটো কথা আমি সকলোৱে জানোৱেই। খালি মাস্ক লগোৱা নাই কাৰণ ইমান গৰম, মাস্কখন লগাই আহিলে পিনে আৰু বেছি গৰম লাগে, সেইকাৰণে। বেটা এইটো শুই উঠিছে, এতিয়া একদম মন চন মাৰি দিছেহি, ঘৰ পামগৈ এতিয়া চবেই ঘৰত একদম মানে কেতিয়া পাম ফোন কৰি আছে, বেটাটো ক'বই নালাগে আৰু, সি ফোন কৰিয়ে আছে। আৰু আমি এতিয়া গৈ থাকোঁ লাহে লাহে, মাজে মাজে আপোনালোকক লগ পাই থাকিম, চাই থাকিব আপোনালোকে ভিডিঅ'টো। ইমান ধুনীয়া পৰিৱেশ আপোনালোকক দেখাই দিছোঁ আজি, সেইদিনাখন যাওঁতে আমি ৰাতিপুৱা গৈছিলোঁ, এতিয়া আবেলি আহিছোঁ, দেখিছেনে কিমান ধুনীয়া লাগিছে, পাহাৰটো যিমান ওচৰ পাই গৈছোঁ সিমান ধুনীয়া হৈ আহি আছে পৰিৱেশটো। বোলো এবাৰ আপোনালোককো দেখাই দিওঁ, বেক কেমেৰা কৰি দেখাই দিছোঁ। আমি আহি আহি এতিয়া আকৌ পালোহি দিল্লীঘাট পাওঁ, আৰু দিল্লীঘাটৰ পোৱাৰ লগে লগে পাহাৰটো ইমান ধুনীয়া লাগিছে এইখিনি সময়ত। এতিয়া চাৰিটাই বাজিলে চাগে, ঘড়ীটো চোৱা নাই, খালি দেই সময়টো চাৰিটামান বাজিলে বুলি ভাবিছোঁ। এয়া পাহাৰৰ কিনাৰে কিনাৰে আমি আহি আছোঁ, একদম ঘৰে পালোহি আমি। এতিয়া আপোনালোকক একেবাৰে ঘৰলৈকে এতিয়া দেখাই যাম, ঘৰৰ গোটেই মানুহবোৰ বাট চাই আছে আমালৈ, কেতিয়া পামগৈ কেতিয়া পামগৈ। আমি এতিয়া পালোহি দিল্লীঘাট, দিল্লীঘাট দলংখন আকৌ আপোনালোকক ঘূৰি আহোঁতে দেখাইছোঁ, কৃষ্ণ ইফালে শিৱ মন্দিৰ ভাগ আছে, তাতে আপোনালোকক দেখাইছিলোঁ। এয়া দিল্লীঘাট দলং ইমান ধুনীয়া, আপোনালোকক যদি আহিব মন গৈছে কাৰোবাৰ আহিব পাৰিব, পিকনিক প্লেচ হয়। যোৱা যাওঁতে কৰা ভিডিঅ'টোত কৈছিলোঁৱেই এয়া। এতিয়া আমি পালোহি এইডোখৰতে এখন পাৰ্ক আছে, পাৰ্কখন এতিয়া আপোনালোকক দেখাব নোৱাৰিম, কিন্তু দলংখন পাৰ হৈ আহিলে এইখন পাৰ্কখন পাব। এতিয়া আমি একদম ঘৰৰ পাওঁ পাওঁ অৱস্থাত আছোঁ আৰু, তেতিয়াহ'লে গৈ থাকোঁ, একবাৰ আপোনালোকক ঘৰত গৈ লগ পাম। আমি আহি আহি এতিয়া থাৰ্মেল গেট পালোহি, মানে ঘৰ পালোহি। আপোনালোকক থাৰ্মেল গেটখন এদিনো ভালকৈ দেখুওৱা নাই সন্মুখৰ পৰা, আজি ভাবিছোঁ আপোনালোকক গেটখন ধুনীয়াকৈ দেখাম মই বেক কেমেৰা কৰি। পাই গ'লোহি আমি, ভিতৰত সোমালো দেই। এইফালে আছে ষ্টেট বেংকটো, আৰু এইফালে এতিয়া আমি পোনে পোনে গৈ থাকিম। সন্ধিয়া আমাৰ এইফালে আছে এখন বজাৰ, গেটত সোমাই সন্ধিয়া সলনি পৰিৱেশটো আজি আপোনালোকক দেখাইছো অকণমানকে। পোনে পোনে যায় আমাৰ অফিচলৈ, যি অফিচ তেতিয়াহ'লে আজি ভিডিঅ'টো মই ইমানতে সামৰি দিওঁ। আমি ঘৰ পালোহি, ঘৰ পাই বহুত বেছি ভাগৰ লাগি আছে, অকণমান ৰেষ্ট কৰিম, তেতিয়ালৈ নতুন ভিডিঅ' এটাৰ সৈতে আকৌ লগ পাম। বাই বাই।